নমস্কাৰ। আজি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ 59 সংখ্যক জন্মদিন। মুখ্যমন্ত্ৰীজনৰ এই বিশেষ দিনটোত অসংখ্য গুণমুগ্ধই শুভকামনা জনালে। লগতে পি আই নিউজৰ সমূহ কৰ্মকৰ্তাৰ ফালৰ পৰাও তেখেতৰ এই বিশেষ দিনটোত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। উনষাঠিয়া বছৰীয়া হ'ল ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। ডিব্ৰুগড় জিলাৰ মুনগাঁৱত 1962 চনত আজিৰ দিনটোতে সৰ্বানন্দ সোণোৱালে জন্মগ্ৰহণ কৰে। প্ৰথমে ছাত্ৰ ৰাজনীতি আৰু তাৰ পাছত সক্ৰিয় ৰাজনীতিৰ সৈতে জড়িত হৈ পৰা সোণোৱালৰ আজিৰ দিনটোত অসংখ্য গুণমুগ্ধই শুভকামনা জনাইছে। মহাবিদ্যালয়ত পঢ়ি থকাৰ দিনৰ পৰাই সৰ্বানন্দ সোণোৱাল আছুৰ লগত জড়িত বুলি জানিব পৰা গৈছে আৰু 1992 চনৰ পৰা 1999 চনলৈ সংস্থাটোৰ সভাপতিৰ দায়িত্ব বহন কৰে। লগতে 1994 চনৰ পৰা 2004 চনলৈ উত্তৰ পূব ছাত্ৰ সন্থাৰ চেয়াৰমেনৰ পদতো অধিষ্ঠিত হৈ থাকে। সৰ্বানন্দ সোণোৱালৰ 1999 চনত অসম গণ পৰিষদত যোগদান কৰে আৰু আঞ্চলিকতাবাদত শক্তিশালী কৰিবলৈ চেষ্টা আগবঢ়ায়। তেখেতে লোকসভা নিৰ্বাচনত লখিমপুৰৰ সমষ্টিৰ কংগ্ৰেছৰ ৰাণী নৰহৰ বিৰুদ্ধে নিৰ্বাচনত অৱতীৰ্ণ হয় যদিও পৰাজয়ৰ সন্মুখীন হয়। ইয়াৰ পিছত তেওঁ 2001 চনত বিধানসভা নিৰ্বাচনত মৰাণ সমষ্টিৰ কংগ্ৰেছৰ পৱন সিং ঘটুৱাৰক পৰাজিত কৰে। ডিব্ৰুগড়ৰ হনুমান বক্স সুৰঞ্জমল কানৈ মহাবিদ্যালয়ৰ পৰা কলা শাখাত স্নাতক পৰীক্ষাত উত্তীৰ্ণ হয়। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা ইংৰাজী বিষয়ত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰে। ইয়াৰ লগতে গুৱাহাটী বিশ্ববিদ্যালয়ত আইন শিক্ষা সমাপ্ত কৰাৰ উপৰিও সাংবাদিকতা আৰু মাছ কমিউনিকেশ্যনেও ডিগ্ৰী লাভ কৰে। সৰ্বানন্দ সোণোৱালে বিতৰ্কিত IMDT আইনৰ বিৰুদ্ধে আদালতত যুঁজ চলায় আৰু আইনখন বাতিল কৰিবলৈও সক্ষম হয়, যাৰ ফলত তেওঁক জাতীয় নায়ক আখ্যা দিয়া হয়। তেখেতে 2004 চনৰ পৰা 2009 চনলৈ ডিব্ৰুগড় সমষ্টিৰ সাংসদ হিচাপে কাৰ্যনিৰ্বাহো কৰে। 2011 চনৰ 8 ফেব্ৰুৱাৰী তেওঁ ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰে আৰু 2012 চনত ৰাজ্যিক ভাৰতীয় জনতা পাৰ্টীৰ সভাপতিত্ব পদত অধিষ্ঠিত হয়। 2014 চনৰ লোকসভা নিৰ্বাচনত লখিমপুৰ সমষ্টিৰ পৰা নিৰ্বাচন খেলি ভাৰতীয় জনতা পাৰ্টীৰ সাংসদ হিচাপে নিৰ্বাচিত হয়। একেই বছৰতে তেখেতে কেন্দ্ৰীয় ক্ৰীড়া আৰু যুৱ মন্ত্ৰীৰ দায়িত্বও কান্ধত পাতি লয়। 2016 চনৰ বিধানসভা নিৰ্বাচনত মাজুলী বিধানসভা সমষ্টিৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হৈ প্ৰতিদ্বন্দ্বী ৰাজীৱ লোচন পেগুক 18,923 ভোটৰ ব্যৱধানত পৰাস্ত কৰে। এই বিজয়ৰ দ্বাৰা তেওঁ অসমৰ মুখ্যমন্ত্ৰী হিচাপে পদভাৰ গ্ৰহণ কৰে। মই নাম দেখিছোঁ চাৰিব পৰৱৰ্তী খবৰ বাৰে কি আছে ৰাজনৈতিক।